দীৰ্ঘকাল ধৰি অধ্যাপনাৰে শিক্ষাৰ পোহৰ বিলাই অহা এজন ব্যক্তি, যি কেৱল সাহিত্য সাধনাৰেই ঢকুৱাখানা মহকুমাৰ সোৱণশিৰিহেন পিছপৰা অঞ্চলতো গঢ়ি তুলিছে বৌদ্ধিক আন্দোলন। তেখেত হৈছে ৰেঙাম সোৱণশিৰি মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক ঘনকান্ত বৰা। কোনো বঁটা বাহনৰ আশা নকৰাকৈয়ে অতিশয় নীৰৱে সাহিত্য চৰ্চা কৰা বৰাই ইতিমধ্যে ৰচনা আৰু সম্পাদনা কৰিছে কেইবাখনো গ্ৰন্থ। তেখেতৰ প্ৰকাশিত গ্ৰন্থসমূহৰ ভিতৰত দেশী বিদেশী সাহিত্যত এভুমুকি, সাহিত্যৰ দুটিমান চিন্তাধাৰা, মন্দাকিনী আদিৰ উপৰিও মাধৱদেৱৰ অৰ্জুন ভঞ্জন, সুৰধৰা ৰামচৰণ ঠাকুৰৰ কংসবধ নাদ আদিকে ধৰি কেইবাখনো গ্ৰন্থ সম্পাদনা কৰিছে। উল্লেখ্য যে বৰাৰ কেইবাখনো গ্ৰন্থ এসময়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ প্ৰসংগপুথি হিচাপেও নিৰ্বাচিত হৈছিল। অধ্যাপনাৰ লগতে দীৰ্ঘদিন ধৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰো এজন বিষয়ববীয়া হিচাপে কৰ্তব্যৰত ঘনকান্ত বৰাৰ এই নীৰৱ সাহিত্য ৰচনাই এতিয়া সমৃদ্ধ কৰিছে অসমৰ সাহিত্য জগত। জ্যোতিপ্ৰসাদ ডেকা, ৰিপৰ্ট নিউজ 24 নৰ্থ ইষ্ট।